হেল্ল' এভরিওয়ান, আৰু আজি এতিয়া পুৰা ৰেডি আৰু আজি চাদৰ মেখেলা পিন্ধিছো কাৰণ এতিয়া আজি সানডে মন্দিৰ গৈ আছো, নাৰিকলি মন্দিৰ তাত গৈ আছো আৰু তাৰে পৰা বিয়াখনো আছে, বিয়াতো যাম। তো আপোনালোকক সম্পূৰ্ণকৈ দেখুৱাই গৈ থাকিম আৰু নাৰিকলি মন্দিৰৰ পৰিৱেশ বহুত দিনৰ পৰা ভাবি আছো যাম বুলি। তো আজি ভগৱানে মিলালে আৰু এতিয়া গৈ আছো নাৰিকলি মন্দিৰ। তো আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিম নাৰিকলি মন্দিৰৰ পৰিৱেশ। তো এতিয়া আমাৰ যাত্ৰা আৰম্ভ, এতিয়া গৈ আছো। তাৰ আগতে ভাবিলোঁ ৰ'বা, তাৰ আগতে ভাবিলোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু সকলোখিনি দেখাই গৈ থাকিম আজি ছানডে ব্লগটো, আৰু আজি মন্দিৰো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তেনে চাই থাকিব ভিডিঅ'টো। আৰু এতিয়া আমি গৈ আছোঁ আৰু আপোনালোকৰ একেবাৰে মন্দিৰ পোৱাৰ সময়ত লগ পাই আছোঁ আকৌ। আৰু এয়া মই অকণমান দূৰৰ পৰাই গাড়ীৰ ভিতৰৰ পৰাই ভিডিঅ' কৰি দেখাইছোঁ। আমি এয়া মন্দিৰৰ গেটখন পাইছোঁ, মানে মন্দিৰ পাইছোঁয়ে। মই প্ৰায় দূৰৰ পৰা অকণমান গেটখন দেখাই দিছোঁ, খুব ধুনীয়া লাগিছে দূৰৰ পৰা দেখিয়ে। পাইছোঁ এতিয়া, আমি বাৰু গাড়ীখন পাৰ্কিং কৰিম, এতিয়া গৈ আছোঁ ভিতৰৰ ফালে। আৰু এয়া ভিতৰৰ ফালৰ ভিতৰৰ পৰা অকণমান আকৌ গেটখন দেখাই দিছোঁ, খুব ধুনীয়া পৰিৱেশ এয়া চাওক। আৰু এয়া ৰাস্তাৰ সেইটো পাৰে, মন্দিৰৰ চাইডতে এনেকৈ দোকানবোৰ আছে, পূজাৰ সামগ্ৰী পায়, ভিতৰৰ পৰাও ল'ব পাৰি, তেনেকৈ তেওঁলোকে দিয়ে ভিতৰৰ পৰাও ল'ব পাৰি। আৰু এতিয়া এওঁ মন্দিৰৰ কাৰণে পূজাৰ থালিখন আনিব গৈছে আৰু মই ৰখি আছোঁ। তাৰ আগতে অকণমান আপোনালোকক পৰিৱেশটো দেখাই দিছোঁ। আৰু এওঁ আহিলে, এয়া পূজাৰ থালখন লৈ এওঁ আহিলে, এতিয়া আমি গৈ আছোঁ আৰু এইবোৰ চাওক ইমান ধুনীয়াকৈ, মানে খুব ধুনীয়াকৈ এক্সাইট কৰি ফালে চাকি জ্বলোৱা এনেকৈ ব্যৱস্থা কৰি দিছে। মোৰ খুব ভাল লাগিছে এইখিনি দেখি, ইমান ধুনীয়াকৈ চাকি জ্বলোৱা ব্যৱস্থাখিনি কৰি দিছে। এয়া চাওক, যিহেতুকে বহুত মানুহ হয়, ভিৰ হয়, এনেকুৱা ধৰণৰ ব্যৱস্থা কৰি দিছে, খুবেই ভাল লাগিল এইকাৰণে এইখিনি দেখি। আৰু এতিয়া মই সেৱা জনাইছোঁ, ধূপ জ্বলাই আছোঁ, চাকি গোটেইখিনি এতিয়া চলাই আছোঁ আৰু অকণমান ভিডিঅ' কৰিছোঁ আপোনালোকক দেখুৱাৰ কাৰণে। আৰু এয়া গোটেইখিনিতে সেৱা জনোৱা হৈ গ'ল, তাৰপিছত এয়া প্ৰসাদ খাব লৈছোঁ আমি। যিসকলে গৈছে তেওঁলোকে গম পায় নাৰিকলি মন্দিৰৰ পৰিৱেশ কেনেকুৱা, আৰু মই ফাৰ্ষ্ট টাইম গৈছোঁ, গতিকে মোৰ বহুত ভাল লাগিল। আৰু আপোনালোকেও যাব পাৰে, যোৱা নাই যদি, বহুত ধুনীয়া পৰিৱেশ মন্দিৰটো, খুবেই ভাল লাগিল। এইফালে আন এটা এয়া নামঘৰ, তাতো এতিয়া সেৱা জনাব আহিছোঁ, গোটেইখিনি দেখাইছোঁ আপোনালোকক। বহুত ডাঙৰ এৰিয়া হয়, ঠিক আছে, সেইটো এটা নামঘৰ। ভিডিঅ'টো দিওঁতে অকণমান দেৰিয়ে হ'ল, যি কি নহওক আপোনালোকক মই যিমানখিনি পাৰিছোঁ সিমানখিনি দেখুৱাবলৈ চেষ্টা কৰিছোঁ নাৰিকলি মন্দিৰৰ পৰিৱেশ। আৰু আজিৰ ভিডিঅ'টো ছানডে'ৰ ব্লগ, মন্দিৰৰ পৰা আমি এখন বিয়াতো গ'লোঁ, তাৰে অকণমান পৰিৱেশ দেখাবলৈ চেষ্টা কৰিছোঁ। যদি আপোনালোকৰো ভাল লাগে মোৰ আজিৰ ভিডিঅ'টো, তেনেহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব। চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোক অকণমান আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা কৰিছোঁ। আৰু এয়া এইটো পুখুৰী, গোটেইখিনি গোটেই পৰিৱেশটো গোটেই ছাইডত গোটেইখিনি চাই আছোঁ, লগতে আপোনালোকক অকণমান দেখাই আছোঁ। আৰু আনফালে এয়া কিবা কিবা আকৌ বনাই আছে ছাইডৰ ফালেও, এইবোৰ চব মন্দিৰৰ এৰিয়া। আৰু এতিয়া ওলালোঁ তাৰ পৰা, আৰু এইফালে অকণমান দেখাইছোঁ এয়া চাওক। আৰু ইয়াতে বিয়াৰ পানী তোলা এইবোৰো মন্দিৰৰ পুখুৰীতে কৰিব আহে, সেইখিনি অকণমান দেখিলোঁ, ভাল লাগিলে, আপোনালোককো দেখালোঁ। আৰু এতিয়া মন্দিৰৰ পৰা ওলাই মেলি এতিয়া আমি গৈ আছোঁ বিয়াখনত, বিয়া খাবলৈ গৈ আছোঁ আৰু লগতে বিয়াৰো অকণমান পৰিৱেশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। ইমান ধুনীয়া পূৰা, মানে গাঁৱলীয়া পৰিৱেশত, গাঁৱলীয়া ৰাস্তা চাৰিওফালে সেউজীয়া সেউজীয়া তেনেকুৱা পৰিৱেশৰ মাজেৰে এতিয়া আমি গৈ আছোঁ। আৰু এইবোৰ বৰষুণৰ কাৰণে অকণমান এয়া পানীবোৰ হৈছে পথাৰত।
আৰু এইফালে যেতিয়া বিহুৰ বতৰ ৰাস্তাতে নুকা ধৰণৰ বিহুৱা দল বহুত পাইছো আমি আৰু ৰাস্তাটো সব খুব ধুনিয়া পুৰা হেউজিয়া হেউজিয়া তাৰ মাঝে মাঝে আমি গৈ আছো এতিয়া বিয়ালৈ আৰু অকণমান আমাৰ ৰাস্তাটো খেলি মেলি লাগি গ'ল গতিকে ইয়াত আমি সেইটো সুধিলোঁ আমি ঠিকে ৰাস্তা গৈ আছো আমি অকণ ভুল হোৱা বুলি ভাবিছিলোঁ আৰু ফাইনেলি আৰু ইয়াত বিয়াত এতিয়া খাবলৈ বহিছোঁ আৰু আৰু এইফালে ইয়াত চাওক পুৰা একদম মানে গান গাই আছে সকলোৱে ডান্স কৰি আছে বিয়া বুলি পুৰা ফূৰ্তি আৰু সঁচাকৈ খুব ধুনীয়া গান গাইছিল এয়া দেখাইছোঁ মই আপোনালোকক এয়া এখেতে খুব ধুনীয়া গান গাইছিল কিন্তু শুনাব নোৱাৰিলোঁ বহুত বেছি হাল্লাই হৈ আছিল গতিকে অকণমান আপোনালোকক দেখাই দিলোঁ গোটেইখিনি বিয়াৰ পৰিৱেশ আৰু এয়া আমাৰ ভাইটি এজনৰ বিয়া আছিল বহুত ভাল লাগিলে তেওঁৰ বিয়াটো গৈ আৰু তেওঁলোকৰ লগত উঠা ফটোকপিও শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত লাগিল বহুদিনৰ পিছত এনেকুৱা গাঁৱলীয়া পৰিৱেশত মাজত মানে আহি তাতে বিয়া খাই বহুত ভাল লাগিল গোটেইখিনি দেখাব নোৱাৰিলোঁ ইমান মানে জানেই বিয়াৰ পৰিৱেশ গোটেইখিনি দেখুওৱা সম্ভৱ নহয় কিন্তু বহুত বেছি ভাল লাগিছে বহুদিনৰ পিছত মই এনেকুৱা এখন বিয়া খাইছোঁ বহুত বেছি ভাল লাগিল আৰু এতিয়াৰ পৰা গাড়ীখন বহুত দূৰত পাৰ্কিং কৰিব লগা হৈছে তো পুৰা গ্ৰীণ গ্ৰীণ চাৰিওফালে গছ গছনি এইফালে চাওক সেইফালে চাওক গাড়ীৰ মাজে মাজে গৈ আছোঁ এতিয়া আৰু বিয়াৰ পৰা এনেকৈ আমি উভতি আহি আছোঁ এতিয়া আৰু এইফালে বিহুৱা দলবোৰ পাই আহিছোঁ ইয়াত টিকলি টিকলি বিহুৱা দল এইবোৰ আৰু এইফালে ঘৰত আহি মেলি এতিয়া ভাত বনাই আছোঁ আৰু অকণমান আপোনালোক দেখুৱাইছোঁ আজি কি বনাইছোঁ ইয়াত মই নৰসিংহ বনাইছোঁ মাছৰে নৰসিংহ আলুৰ মাছৰ জোল বনাইছিলোঁ ইয়াৰ ভেন্দি বহুতকেইখন বনোৱা গৈছিল আৰু ভাবিছিলোঁ আপোনালোকৰ লগত এই বিহু বুলি ইয়াৰ থালিখন আজি শ্বেয়াৰ কৰিম বুলি কিন্তু ইয়াৰ পিছতে ইমান জোৰে বতাহ বৰষুণ আহিল সিদিনাখন তাৰপিছত আৰু ভিডিঅ' কৰিবলৈ একদমেই নোৱাৰিলোঁ বহুত বেছি একদম ধুমুহা আহিলে গতিকে ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু আজিৰ ভিডিঅ'টো ইমানেই যদি ভাল লাগিলে প্লিজ লাইক কৰিব ভিডিঅ'বোৰ দিয়াত অকণমান মোৰ দেৰি দেৰি হৈ আছে লগ পাই আছোঁ আপোনালোক আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ ইমানে আজিলৈ বাই বাই লগ পাই আছোঁ পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে মাছৰ কণী ভাজি বহুত ভাল লাগে খাই মোৰ বিৰাট ভাল পাওঁ আগৰ ভিডিঅ'টো দেখুৱাইছোঁ হাজবেণ্ডেও খাইছোঁ অকণমান মোকো খুৱাই দিছে আৰু ভাবিছিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি থালিখন একদমেই নোৱাৰিলোঁ তাৰপিছত বহুত বেছি বৰষুণ বতাহ ভিডিঅ' কৰিব নোৱাৰিলোঁ আৰু ইমান ধুনীয়া চাটনিও বনাইছিলোঁ পুদিনা চাটনি বহুতখিনি থলুৱা খাদ্যও বনাইছিলোঁ সেইদিনাখন তো আজিলৈ বাই বাই ভিডিঅ'টো সম্পূৰ্ণ কৰি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ